সকলোলৈকে নমস্কাৰ জনাই পুষ্পাঞ্জলি স্ক্ৰিয়েশ্যন 99লৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকক দেখুৱাব বিচাৰিছোঁ যে ডাবল স্ক্ৰীণত প্ৰিণ্টিং কেনেকৈ কৰে। এই স্ক্ৰীণখনত দুটা ডিজাইন দেখুওৱা হৈছে। স্ক্ৰীণখন অলপ লেতেৰা হৈ আছে, কিয়নো এই স্ক্ৰীণখন বহুতবাৰ ইউজ কৰা হ'ল। এই দুটা ডিজাইন প্ৰথমতে মই সৰুকৈ এখন কাগজ কেঁচুৰে কাটি পেলাই ইয়াত টেপ মাৰি দিছোঁ। মই স্ক্ৰীণখনত কাগজখিলা এনেদৰে টেপ মাৰি লৈছোঁ যে যেতিয়া আমি এটা ডিজাইন কৰোঁ তেতিয়া আনটো ডিজাইনৰ ফুটাবোৰেৰে যাতে কালাৰবোৰ সৰকি নপৰে আৰু কাপোৰত লাগি নাযায়। সকলোৱে দেখিছেনে কেনেকৈ মই ধুনীয়াকৈ টেপটো মাৰি ল'লোঁ স্ক্ৰীণখনত, আৰু এতিয়া মই যোনটো ডিজাইন কৰিম সেই ডিজাইনটোত কালাৰ দি লৈছোঁ। তাৰ পাছত মই পূৰ্বত দেখুওৱা মোৰ ভিডিঅ'বোৰৰ দৰে সকলোবোৰ কৰি গৈছোঁ। বলক তেতিয়াহ'লে আমি ভিডিঅ'টি শেষলৈকে চাওঁ।